নবমীর নিশা যোরহাটৰ গড়ালিত ছুৰিকাঘাতৰ ঘটনা ঘটনাৰ পাঁচটা দিনৰ অন্তত যোরহাট আৰক্ষীৰ জালত পৰিল তিনিজন যুৱক ভিতৰ ৰাজীৱ হাজৰিকা সানিদুল ইছলাম আৰু ৰাজীৱ দাস কিন্তু বৰ্তমান পলাতক ঘটনাৰ মূল মাষ্টাৰমাইণ্ড ঘটনাৰ সময়ত সেই স্থানত থকা দুগৰাকী যুৱতীৰ ভাষ্যৰ ভিত্তিত যোরহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই তিনিজন যুৱকক নবমীর নিশা ভিড়ৰ মাজতেই বাবু চৌধুৰী নামৰ এজন যুৱকক কেজনমান যুৱকে ছুৰিৰে আক্ৰমণ কৰিছিল আৰু অতি সংকটজনক অৱস্থাত বাবু চৌধুৰী নামৰ যুৱকজন বৰ্তমানো জিএমচিএইচত চিকিৎসাধীন যোৰহাট আৰক্ষীয়ে অতি ক্ষিপ্ৰতাৰে চলাই গৈছে তদন্ত কোনো লোকৰ হাতত সেই ঘটনাৰ যদি ভিডিঅ' আছে তেনে ভিডিঅ' বিচাৰিছে যোৰহাট আৰক্ষীয়ে যোরহাট আরক্ষে স্পষ্টকৈ জনাইছে অতি গোপনে রখা হব তেনেলোকর পরিচয় এটা প্রশ্ন হয় কেতিয়া জালত পড়ব ঘটনার মূল অভিযুক্ত নবমীর নিশা যোরহাটর গড়ালিত ছুরিকাঘাতর ঘটনা ঘটনার পাঁচটা দিনের অন্তত যোরহাট আরক্ষীর জালত পড়িল তিনজন যুবক ভিতৰ ৰাজীৱ হাজৰিকা সানিদুল ইছলাম আৰু ৰাজীৱ দাস কিন্তু বৰ্তমান পলাতক ঘটনাৰ মূল মাষ্টাৰমাইণ্ড ঘটনাৰ সময়ত সেই স্থানত থকা দুগৰাকী যুৱতীৰ ভাষ্যৰ ভিত্তিত যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই তিনিজন যুৱকক নবমীৰ নিশা ভিৰৰ মাজতেই বাবু চৌধুৰী নামৰ এজন যুৱকক কেজনমান যুৱকে ছুৰিৰে আক্ৰমণ কৰিছিল আৰু অতি সংকটজনক অৱস্থাত বাবু চৌধুৰী নামৰ যুৱকজন বৰ্তমানো জিএমচিএইচত চিকিৎসাধীন যোৰহাট আৰক্ষীয়ে অতি ক্ষিপ্ৰতাৰে চলাই গৈছে তদন্ত কোনো লোকৰ হাতত সেই ঘটনাৰ যদি ভিডিঅ' আছে তেনে ভিডিঅ' বিচাৰিছে যোৰহাট আৰক্ষীয়ে যোৰহাট আৰক্ষীয়ে স্পষ্টকৈ জনাইছে অতি গোপনে ৰখা হ'ব তেনেলোকৰ পৰিচয় এতিয়া প্ৰশ্ন হয় কেতিয়া জালত পৰিব ঘটনাৰ মূল অভিযুক্ত নবমীর নিশা যোরহাটর গড়ালিত ছুরিকাঘাতর ঘটনা ঘটনার পাঁচটা দিনের অন্তত যোরহাট আরক্ষীর জালত পড়িল তিনজন যুবক ভিতর রাজীব হাজরিকা সানিদুল ইসলাম আর রাজীব দাস কিন্তু বর্তমান পলাতক ঘটনার মূল মাষ্টারমাইন্ড ঘটনার সময়ত সেই স্থানত থকা দুগৰাকী যুবতীর ভাষ্যর ভিত্তিত যোরহাট আরক্ষীয়ে গ্রেপ্তার করেছে এই তিনজন যুবকক নবমীর নিশা ভিড়ৰ মাজতেই বাবু চৌধুৰী নামৰ এজন যুৱকক কেজনমান যুৱকে ছুৰিৰে আক্ৰমণ কৰিছিল আৰু অতি সংকটজনক অৱস্থাত বাবু চৌধুৰী নামৰ যুৱকজন বৰ্তমানো জিএমচিএইচত চিকিৎসাধীন যোৰহাট আৰক্ষীয়ে অতি ক্ষিপ্ৰতাৰে চলাই গৈছে তদন্ত কোনো লোকৰ হাতত সেই ঘটনাৰ যদি ভিডিঅ' আছে তেনে ভিডিঅ' বিচাৰিছে যোৰহাট আৰক্ষীয়ে যোৰহাট আৰক্ষীয়ে স্পষ্টকৈ জনাইছে অতি গোপনে ৰখা হ'ব তেনেলোকৰ পৰিচয় এতিয়া প্ৰশ্ন হয় কেতিয়া জালত পৰিব ঘটনাৰ মূল অভিযুক্ত